নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা বিগ ব্ৰেকিং নিউজ। বৰপেটাৰ উচ্ছেদস্থলীৰ পৰা বিধায়ক চেয়াৰমেন আলীক আটক কৰা হৈছে। উচ্ছেদ বন্ধ কৰিবলৈ গৈছিল বিধায়কজন। এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বৰপেটাৰ উচ্ছেদস্থলীৰ পৰা বিধায়ক চেয়াৰমেন আলীক আটক কৰা হৈছে। উচ্ছেদ বন্ধ কৰিবলৈ গৈছিল বিধায়কজন। বতত ডবাৰ পিছত আজি বৰপেটাত চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান। প্ৰায় 400 বিঘা ভূমি দখলমুক্ত কৰাৰ লক্ষ্যৰে উচ্ছেদ অভিযান চলাইছে প্ৰশাসনে। বাগবৰৰ সত্ৰক কনৰাত চৰকাৰী ভূমিত চলিছে এই উচ্ছেদ অভিযান। এই উচ্ছেদৰ সময়তে ধৰ্ণাত বহে কংগ্ৰেছৰ নিলম্বিত বিধায়কজন। উচ্ছেদ বন্ধ কৰাৰ দাবীত ধৰ্ণাত বহিছিল চেয়াৰমেন আলী। পিছত আৰক্ষীয়ে উচ্ছেদস্থলীৰ পৰা আটক কৰে চেয়াৰমেন আলীক। তাৰ লগতেই চেয়াৰমেন আলীয়ে মন্তব্য কৰিছে, চৰকাৰে মোক গুলিয়াই মাৰক, মোৰ কণ্ঠ কোনেও ৰোধ কৰিব নোৱাৰে, যেতিয়ালৈ মই বাচি আছোঁ তেতিয়ালৈ মোৰ কণ্ঠ ৰোধ নহয়। বিধায়ক চেয়াৰমেন আলীক গ্ৰেপ্তাৰ কৰা হৈছে। বৰপেটা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চেয়াৰমেন আলীক। উচ্ছেদত বাধা দিয়াৰ বাবেই চেয়াৰমেন আলীক গ্ৰেপ্তাৰ কৰা হৈছে। 2 নম্বৰ খবৰটি হৈছে মথুৰাৰ শ্বাহী ঈদগাহ মছজিদ বিতৰ্ক। আছাদুদ্দিন ওৱেছীৰ হুংকাৰ, মথুৰাৰ শ্বাহী ঈদগাহ মছজিদ জৰীপ বিতৰ্কক লৈ সৰব আছাদুদ্দিন ওৱেছী। আদালতৰ ঊৰ্ধত গৈ আছাদুদ্দিন ওৱেছীৰ মন্তব্য। শ্বাহী ঈদগাহ মছজিদৰ চৌহদৰ জৰীপ কৰা নিৰ্দেশক তীব্ৰ সমালোচনা আছাদুদ্দিন ওৱেছীৰ। আদালতৰ আদেশকো নামানে আছাদুদ্দিন ওৱেছীয়ে। ওৱেছীৰ দাবী, আদালতে উপাসনা স্থান আইন 1991 উলংঘা কৰিছে। 1968 চনৰ 12 অক্টোবৰত শ্বাহী ঈদগাহ ট্ৰাষ্টে শ্ৰীকৃষ্ণ জন্মস্থানৰ সৈতে এক চুক্তি তৈয়াৰ কৰিছিল। এই ট্ৰাষ্টে উত্তৰ প্ৰদেশ চুন্নী ৱাকফ বোৰ্ডৰ স্পষ্ট অনুমোদনৰ সৈতে চুক্তি সম্পন্ন কৰিছিল। এই বিতৰ্ক সন্দৰ্ভত বিজেপি আৰু RSSক তীব্ৰ সমালোচনা কৰিছে আছাদুদ্দিন ওৱেছীয়ে। বিজেপি আৰু RSSয়ে কেৱল ঘৃণাৰ পৰিৱেশ সৃষ্টি কৰিব বিচাৰে। বিজেপিয়ে দেশ শাসন কৰিছে কিন্তু বিশ্ব হিন্দু পৰিষদক নিয়ন্ত্ৰণ কৰিব পৰা নাই। মথুৰাৰ শ্বাহী ঈদগাহ মছজিদ জৰীপ বিতৰ্কক লৈ সৰব আছাদুদ্দিন ওৱেছী। আদালতৰ ঊৰ্ধত গৈ আছাদুদ্দিন ওৱেছীৰ মন্তব্য। 3 নম্বৰ খবৰটি হৈছে চীনত কৰোণাৰ সংহাৰ, মৃতদেহ সমাধিষ্ঠ কৰিবলৈ ঠাই নাই। চীনত অধিক ভয়ংকৰ হৈ পৰিছে কোভিড পৰিস্থিতি। এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। শ্মশান কবৰস্থানত হাজাৰ হাজাৰ লোকৰ অপেক্ষা। মৃতদেহ সমাধিষ্ঠ কৰিবলৈ ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিবলগীয়া হৈছে আত্মীয়। মুহূৰ্তে মুহূৰ্তে মৃত্যু হৈছে কোভিড আক্ৰান্ত লোকৰ। মৃতদেহ থবলৈ ঠাই নোহোৱা হৈছে চীনত। গাহৰি মাংস ৰখা কোল্ড ষ্টৰেজ গুদামত ৰাখিবলগীয়া হৈছে মুছলমান লোকৰ মৃতদেহ। চিকিৎসালয়ৰ বাৰাণ্ডাত অবৰ্ণীয় পৰিস্থিতি। মৰ্গত দম লাগিছে মৃতদেহ। হস্পিটেলত বিছনা, ঔষধ, চিকিৎসাকৰ্মীৰ অভাৱ। এটা গুৰুত্বপূৰ্ণ এই মুহূৰ্তত খবৰ আহিছে। 4 নম্বৰ খবৰটি হৈছে যোৰহাটত অব্যাহত আছে নাহৰ ফুটুকী বাঘৰ বিচৰণ আৰু আক্ৰমণ। আহত হৈছে 13 জনকৈ লোক। যোৰহাটৰ ছটাইস্থিত বৰ্ষাৰণ্য চৌহদৰ পৰা ওলাই ছটাই ঘৰফলীয়া গাঁৱত সন্ত্ৰাস অব্যাহত নাহৰ ফুটুকী বাঘৰ আক্ৰমণত মুঠতে 13 জন লোক আহত হৈছে। প্ৰতিষ্ঠানৰ আৱাসিক এলেকাত নাহৰ ফুটুকী বাঘৰ আক্ৰমণত এটা পৰিয়ালৰ মাতৃ, কন্যা আৰু পুত্ৰৰ লগতে 2গৰাকী বনকৰ্মীক আহত কৰাৰ পিছত পুনৰ আক্ৰমণ কৰিছে। আঘাতপ্ৰাপ্তসকল হৈছে ৰেখা গগৈ, বলেন গগৈ, সত্যেন গগৈ, মিনেশ্বৰ লাহন, অনন্ত লাহন, বিনোজ লাহনসহ মুঠ 13 জন। শেহতীয়া খবৰ মতে নাহৰ ফুটুকী এটা নহয় দুটা থকা বুলি তথ্য আহিছে। যোৱাকালি দিনত বাঘে অন কেমেৰা আক্ৰমণ কৰা দৃশ্য প্ৰত্যক্ষ কৰা গৈছে। 5 নম্বৰ খবৰটি হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আহি পৰিছে। পূৰ্বৰ তুলনাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলত ঠাণ্ডাৰ প্ৰকোপ কম। বৰষুণৰ সম্ভাৱনাক লৈ কি ক'লে বতৰ বিজ্ঞান কেন্দ্ৰই? আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে আগন্তুক 5 দিনত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বৰষুণ দিয়াৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ মুৰব্বী বিজ্ঞানী
সুনীত দাসে জানিবলৈ দিছে এই কথা। পুহ মাহৰ 10 তাৰিখ যদিও পূৰ্বৰ তুলনাত অসম আৰু উত্তৰ পূৰ্বাঞ্চলত ঠাণ্ডাৰ প্ৰকোপ কম, এই বৰষুণৰ ফলত শীতৰ প্ৰকোপ বৃদ্ধিৰ সম্ভাৱনা আছে। উল্লেখ্য যে গুৱাহাটীত 2021 চনৰ 25 ডিচেম্বৰত আছিল 10.5 ডিগ্ৰী চেলচিয়াছ, এইবাৰ এই দিনটোত আছিল 13.9 ডিগ্ৰী চেলচিয়াছ। ঠিক তেনেদৰে ডিব্ৰুগড়ত 10.2ৰ ঠাইত 13.6 ডিগ্ৰী চেলচিয়াছ, তেজপুৰত 12.5ৰ পৰিৱৰ্তে 15.7 ডিগ্ৰী চেলচিয়াছ, ধুবুৰীত 12.5ৰ ঠাইত 16.9লৈ বাঢ়িছে। জলবায়ু পৰিৱৰ্তন আৰু অবাধ বনধ্বংসৰ ফলত বতৰৰ এনে পৰিৱৰ্তন দেখা গৈছে বুলি জনাইছে বৰজাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। সুনীত দাসৰ মতে উত্তৰ পশ্চিমৰ তৰফৰ পৰা বতাহ কমকৈ অহাৰ বাবে শীত এতিয়াও নমা নাই উত্তৰ পূৰ্বাঞ্চলত। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মুৰব্বী কে এন মোহনৰ মতে বতৰৰ এনে পৰিৱৰ্তনৰ মূলতে হ'ল জলবায়ু পৰিৱৰ্তন আৰু অবাধ বনধ্বংস। বিজ্ঞানীগৰাকীৰ মতে উত্তৰ পূৰ্বাঞ্চলত বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ বাঢ়ি গৈ আছে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক দিল্লী এইমছত ভৰ্তি। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক সোমবাৰে দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সত ভৰ্তি কৰা হৈছে বুলি সংবাদ সংস্থা পি টি আই প্ৰকাশ কৰিছে। 63 বছৰীয়া সীতাৰমণক যোৱাকালি দুপৰীয়া 12 বজাত চিকিৎসালয়খনৰ এটা ব্যক্তিগত ৱাৰ্ডত ভৰ্তি কৰোৱা হয়। গুৰুতৰ একো নাই, তেওঁ ভালেই আছে। নাম প্ৰকাশ নকৰাৰ চৰ্তত ৰয়টাৰ্ছৰ ঘনিষ্ঠ সূত্ৰই এইদৰে কয়। কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকী চিকিৎসালয়ত ভৰ্তি হোৱাৰ সময়তে দেশত প্ৰত্যাশিত কেন্দ্ৰীয় বাজেটলৈ মাত্ৰ এমাহ সময় বাকী আছে। চলিত বৰ্ষৰ জুলাই মাহত নিৰ্মলা সীতাৰমণে যি বিশ্বৰ বিত্তমন্ত্ৰীৰ বৈঠকত অংশগ্ৰহণ কৰি ইণ্ডোনেছিয়াৰ বালিৰ পৰা উভতি অহাৰ পিছত কোভিড পজিটিভ পোৱা গৈছিল আৰু সোমবাৰে ৰাষ্ট্ৰপতি নিৰ্বাচনত সম্পূৰ্ণ পি পি কিট পিন্ধি ভোটদান কৰিছিল। দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে শিহৰণকাৰী ঘটনা। বনভোজৰ আনন্দৰ মাজতে নৈৰ কোবাল সোঁতত উটি গ'ল এটি কণমানি, তাৰপিছত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বনভোজৰ আনন্দৰ মাজতে হঠাৎ নৈৰ সোঁতত উটি যোৱা কণমানিক উদ্ধাৰ কৰি দায়বদ্ধতাৰ অন্যান্য নিদৰ্শন দাঙি ধৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ এটা গৱেষক ছাত্ৰৰ দলে। উল্লেখ্য যে নৱবৰ্ষৰ পাকক্ষণত লোকে লোকাৰণ্য হৈ পৰিছে ভৈৰৱকুণ্ড। কোনোৱে যদি বন্ধুৰ সৈতে, আন কোনোৱে আকৌ পৰিয়ালৰ সৈতে বনভোজৰ আনন্দ ল'বলৈ ভিৰ কৰিছেহি প্ৰকৃতিৰ মনোমোহা ঠাই ভৈৰৱকুণ্ডত। সোমবাৰৰ দিনটোত ভৈৰৱকুণ্ডত দেখা যায় এক উৎসৱমুখৰ পৰিৱেশৰ। সেই সময়তে নৈত পানী জুৱলিত খেলি থাকোঁতে কোবাল সোঁতত উটি যায় এটি শিশু। শিশুটি নৈত উটি যোৱা প্ৰত্যক্ষ কৰাৰ লগে লগে সেই স্থানত বনভোজ খাবলৈ যোৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ এটা গৱেষক ছাত্ৰৰ দলে তৎক্ষণিকভাৱে শিশুটিক উদ্ধাৰ কৰে। বিশ্ববিদ্যালয়ৰ ছাত্ৰ ত্ৰিদীপ চুতীয়া, মানস প্ৰতিম দত্ত, দীপজ্যোতি কলিতা, বিশ্বজিৎ দিহিঙীয়া, মনোৰঞ্জন দত্ত, অমিত বৰা আৰু নাৰায়ণ দেউৰীয়ে তৎপৰতাৰে কণমানিটিক কোবাল সোঁতত উটি যোৱাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, কোভিডক লৈ মোদীৰ 6টা সতৰ্কবাণী। কোভিডক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিলে সতৰ্কবাণী, সাৱধানতা অৱলম্বন কৰিবলৈ মোদীৰ আহ্বান। কোভিড-19ৰ সকলো বিধি মানি চলিবলৈ আহ্বান জনোৱা হৈছে। নৱবৰ্ষ বুলি ভিৰ থকা স্থানলৈ যোৱাৰ পৰা বিৰত থাকক। অন্যান্য দেশত কোভিডৰ সংক্ৰমণ বাঢ়িছে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য প্ৰকাশ কৰিছে। প্ৰতিবাৰেই হাত ধুই নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ আহ্বান জনাইছে। হেণ্ড ৱাছ ব্যৱহাৰ কৰি মাৰাত্মক ভাইৰাছৰ বিধৰ সংক্ৰমণ ৰোধ কৰক, মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰি তোলক। আজি মন কী বাতত কোভিড সম্পৰ্কত ডাঙৰ মন্তব্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। কোভিডক লৈ প্ৰধানমন্ত্ৰী মোদীয়ে দিলে সতৰ্কবাণী, সাৱধানতা অৱলম্বন কৰিবলৈ মোদীৰ আহ্বান। কোভিড-19ৰ সকলো বিধি মানি চলিবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নৱবৰ্ষ বুলি ভিৰ থকা স্থানলৈ যোৱাৰ পৰা বিৰত থাকক। অন্যান্য দেশত কোভিডৰ সংক্ৰমণ বাঢ়িছে বুলিও মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। আৰু প্ৰতিবাৰেই হাত ধুই নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে। হেণ্ড ৱাছ ব্যৱহাৰ কৰি মাৰাত্মক ভাইৰাছবিধৰ সংক্ৰমণ ৰোধ কৰক, এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু অতি সোনকালে লকডাউন দিব পাৰে, গতিকে সকলোকে সাৱধানতা অৱলম্বন কৰিব দিছে যিহেতু চীনত দিনক দিনে বৃদ্ধি পাইছে কৰোণা ভাইৰাছ। তো গতিকে
যোৱা বছৰ যেনেকৈ চীনত বৃদ্ধি পোৱাৰ পিছত আমাৰ ভাৰতবৰ্ষতো আহিছিলে, এনেদৰে এইবাৰো আহিব পাৰে। গতিকে নিজে সাৱধানতা অৱলম্বন কৰিব আহ্বান জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব।